চর্চাত অসমৰ অভিজিৎ বৰুৱা বিচাৰিছে অসমবাসীৰ আশীৰ্বাদ। সাজু হৈছে ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ বাবে। অসমৰ প্ৰথমজন পেছাদাৰী বক্সাৰ ৰূপে ৰাষ্ট্ৰীয় পৰ্যায়ত সফলতা লাভ কৰাৰ পাছত এইবাৰ চতুৰ্থখন আন্তৰ্জাতিক মেচ খেলাৰ বাবে আফ্ৰিকালৈ ওলাইছে যোৰহাটৰ অভিজিৎ বৰুৱা। মুখামুখি হ'ব এঘাৰবাৰৰ চেম্পিয়ন ছালেহা মুকালেকৱাৰৰ সৈতে। দিনে নিশাই কঠোৰ অনুশীলনত নামি পৰিছে অভিজিৎ। 24 ছেপ্টেম্বৰত গুৱাহাটীৰ পৰা দক্ষিণ আফ্ৰিকালৈ ৰাওনা হ'ব অপ্ৰতিৰোধ্য জয়যাত্ৰাৰ বাবে। বাকী ৰাইজক আশীৰ্বাদ বিচাৰিছোঁ। অহা 29 তাৰিখে দক্ষিণ আফ্ৰিকা চৰি আফ্ৰিকাৰ টানজিনিয়াত দাৰ্ডা শ্লামত মোৰ 11 অভাৰকৈ চেম্পিয়ন ছালেহে মাকুলাৰ লগত ফাইট আছে। গতিকে আশীৰ্বাদ বিচাৰিছোঁ আৰু সকলোৱে যাতে আশীৰ্বাদ দিয়ে যাতে খুব ভালকৈ পাৰফৰ্ম কৰিব পাৰোঁ। 29 ছেপ্টেম্বৰত অভিজিৎ আফ্ৰিকাৰ টানজানিয়াত অনুষ্ঠিত হ'ব লগা চতুৰ্থখন আন্তৰ্জাতিক মেচত ছালেহাৰ বিৰুদ্ধে মুখামুখি যুঁজত অৱতীৰ্ণ হ'ব। সেয়ে অসমবাসীৰ আশীৰ্বাদ বিচাৰিছে অভিজিতে। ৰাষ্ট্ৰীয় পৰ্যায়ত 3 বাৰকৈ গৌৰৱ কঢ়িয়াই অনা অভিজিতে পেছাদাৰী বক্সিঙত সুকীয়া স্থান দখল কৰিবলৈ যাতে সক্ষম হয় শুভেচ্ছা থাকিল। কাৰণ আপোনালোকৰ আশীৰ্বাদটোৱেই মোৰ থল। কাৰণ আপোনালোকৰ আশীৰ্বাদ অবিহনে একোৱেই নাই। আগতে দৌৰি গিনিছৰ লগত কৰিলোঁ, কেইবাবাৰ বক্সিং খেলিছোঁ, 3 বাৰ জিকিছোঁ আৰু এইখন ফাইট মোৰ কাৰণে জীৱনৰ এটা আটাইতকৈ ডাঙৰ ফাইট হ'ব। কাৰণ এইখন খেলিলেহে মই আকৌ টাইটেল বেল্টৰ কাৰণে ফাইট কৰিব পাৰিম। গতিকে সকলোকে মই হিয়া ভৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে আপোনালোকে য'তেই থাকে হোৱাটছআপ টুইটাৰ ফেচবুকৰ মাধ্যমেদি আপোনাক মোক আশীৰ্বাদ দিব। কাৰণ আপোনালোকৰ একো একোটা মেছেজৰ মাধ্যমেদি যথেষ্ট প্ৰেৰণা পোৱা যায় আৰু এই প্ৰেৰণাখিনিয়ে মোৰ কাৰণে আশীৰ্বাদ। যোৰহাটৰ পৰা জিন্তু দেউধাই ফুকনৰ ৰিপৰ্ট, টাইম 8।